দশম শ্ৰেণী কাইলৈ পৰা খুবেই ভাল হ'ব আৰু আৰম্ভণিতে হয়তো উপস্থিতিৰ সংখ্যাটো অকণমান কমিব পাৰে কাৰণ বহুতে সন্দেহ কিন্তু লাহে লাহে উপস্থিতিৰ হাৰ বাঢ়িব আৰু আমাৰ ফালৰ পৰা নিৰ্দেশনা দিয়া হৈছে যে প্ৰতিটো শ্ৰেণীত 30 গৰাকীকৈ ছাত্ৰ ছাত্ৰীক মানে পাঠদান কৰিব যদি ছাত্ৰ ছাত্ৰী অধিক আছে 2টা শাখা কৰি পেলাই পাঠদান কৰিব দশম শ্ৰেণী কাইলৈ পৰা খুবেই ভাল হ'ব আৰু আৰম্ভণিতে হয়তো উপস্থিতিৰ সংখ্যাটো অকণমান কমিব পাৰে কাৰণ বহুতে সন্দেহ কিন্তু লাহে লাহে উপস্থিতিৰ হাৰ বাঢ়িব আৰু আমাৰ ফালৰ পৰা নিৰ্দেশনা দিয়া হৈছে যে প্ৰতিটো শ্ৰেণীত 30 গৰাকীকৈ ছাত্ৰ ছাত্ৰীক মানে পাঠদান কৰিব যদি ছাত্ৰ ছাত্ৰী অধিক আছে 2টা শাখা কৰি পেলাই পাঠদান কৰিব।